নমস্কাৰ, মই জুবিন গাৰ্গ। DY365ৰ এই বিশেষ ভোগালী অনুষ্ঠানলৈ আপোনালোকক স্বাগতম জনাইছোঁ। সোমনাথ বৰাৰ পৰা বিমান বৰুৱালৈ, ঐজানৈ আকাশখন ধুনীয়া, সীমান্ত শেখৰ মানস ৰবিনৰ পৰা ৰিংকু নেকিব স্বৰাজলৈ, কৃষ্ণমণি নাথ বিদ্যাসাগৰৰ পৰা বৰণ বিকাশলৈ, আৰু এংকৰৰ ৰূপত জুবিন গাৰ্গ। চ' এইবাৰ ইয়াৰ মাতিছোঁ মানস ৰবিন। উৰুকাৰ নিশা DY365ৰ মহা আয়োজন, জুবিন গাৰ্গ কেৱল DY365ৰ। এতিয়া আমি মাতিম অনুষ্ঠানৰ বাবে, তেওঁক সকলোৱে চিনি পায় আপোনালোকে। শনিবাৰে নিশা 8 বজাৰ পৰা নন ষ্টপ।